ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন বা আন্তৰ্জাতিক মহাকাশ কেন্দ্ৰ হৈছে মহাকাশত উপঙি থকা এটা গৱেষণা কেন্দ্ৰ। ইয়াৰ নিৰ্মাণ কাৰ্য 1998 চনতেই আৰম্ভ হয় আৰু 2011 চনত শেষ হয়। আজি আমি এই ফুটবল ফিল্ডৰ সমান আকাৰৰ মহাকাশ কেন্দ্ৰটো কেনেকৈনো স্থাপন কৰা হৈছিল তাৰ বিষয়ে আলোচনা কৰিম। প্ৰথম খণ্ড, আন্তৰ্জাতিক মহাকাশ কেন্দ্ৰ নিৰ্মাণৰ চিন্তা চৰ্চা 1984 চনতেই আমেৰিকা যুক্তৰাষ্ট্ৰই আৰম্ভ কৰে। তেওঁলোকে স্পেচ ষ্টেচন ফ্ৰীডম নামৰ এটা আঁচনি হাতত লয়। প্ৰথমে এই স্পেচ ষ্টেচন ফ্ৰীডমখন এনেকুৱা হ'ব বুলি বিজ্ঞানীসকলে ভাবিছিল। পিছে ইয়াৰ বাবে পুঁজি দিয়াটো US-ৰ কংগ্ৰেছে বন্ধ কৰি দিছিল। 1993 চনত কেইবাখনো দেশে মিলি এই আঁচনি পুনৰ হাতত লয় আৰু ইয়াৰ নামো আজিৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ সলনি কৰে। আহকচোন প্ৰথমে আমি ISS-ৰ মুখ্য অংগসমূহৰ বিষয়ে আলোচনা কৰোঁ। ইণ্টিগ্ৰেটেড ট্ৰাছ গাঁথনিটোক কেন্দ্ৰটোৰ মেৰুদণ্ড বুলিব পাৰি। ইয়াত ছলাৰ পেনেলসমূহ সংযুক্ত হৈ থাকে যিবোৰে বিদ্যুৎ শক্তি উৎপন্ন কৰে। ইয়াত ৰেডিয়েটৰ পেনেলসমূহো থাকে যি ইয়াত উৎপন্ন হোৱা অত্যাধিক তাপ এৰাত সহায় কৰে। ইয়াৰ লগতে ইয়াত কেন্দ্ৰটোৰ বাবে বৈকল্পিক যন্ত্ৰপাতি আৰু অন্যান্য অংশ থাকে। ইয়াৰ তলত আছে চাপযুক্ত অংশটো য'ত মহাকাশচাৰীসকলে থাকে আৰু বিভিন্ন কাৰ্যকলাপ কৰে। আহক এতিয়া আমি ISS-ৰ বিভিন্ন অংশসমূহৰ বিষয়ে বিতংভাৱে আলোচনা কৰোঁ। দ্বিতীয় খণ্ড, ISS-ৰ নিৰ্মাণ কাৰ্য আৰম্ভ হয় 1998 চনত। মহাকাশলৈ উৎক্ষেপণ কৰা ISS-ৰ প্ৰথম অংশটো আছিল ৰাছিয়াৰ জাৰিয়া। ইয়াত দুখন ছলাৰ পেনেল আছে যি শক্তি উৎপন্ন কৰে। ইয়াত এটা ইঞ্জিনো আছে। যেতিয়া ISS-ৰ গতি বিভিন্ন কাৰণত সলাবলগীয়া হয়, জাৰিয়াই মুখ্য ভূমিকা পালন কৰে। জাৰিয়াৰ পাছত মহাকাশযান এখনত ইউনিটি নামৰ ISS-ৰ দ্বিতীয় অংগটোক পঠিওৱা হৈছিল। মহাকাশযানখনত থকা কেনেডাৰ্ম নামৰ ৰবটিক বাহুৰ সহায়ত ইউনিটিক সেই মহাকাশযানৰ লগত সংযোগ কৰা হয়। পাছত কেনেডাৰ্ম ব্যৱহাৰ কৰি জাৰিয়া আৰু ইউনিটিক সংযোগ কৰা হয় আৰু জাৰিয়া আৰু ইউনিটিক মহাকাশত এৰি দিয়া হয়। তাৰ পাছত ৰাছিয়াৰ জাভেজদা অংশক সংযোগ কৰা হয়। চিকিৎসাজনিত জৰুৰী অৱস্থাত প্ৰয়োজনীয় বয়-বস্তু ইয়াত আছিল। তাৰ পিছত G1 ট্ৰাছ অস্থায়ীভাৱে সংযুক্ত হয়। ইয়াত বিভিন্ন যন্ত্ৰপাতি ৰখা হয়। G1 ট্ৰাছৰ ওপৰত P6 ট্ৰাছক সংযোগ কৰা হয় য'ত বহুকেইখন ছলাৰ পেনেল আছিল। ইয়াৰ লগতে ইয়াত বহুকেইখন ৰেডিয়েটৰ পেনেলো আছিল। তাৰ পাছত আমেৰিকাৰ ডেষ্টিনি অংশক সংযোগ কৰা হয়। ইয়াত বহুতো পৰীক্ষা নিৰীক্ষা চলে। তাৰ পাছত ESP-1 নামৰ এটা অংশ সংযোগ হ'ল য'ত বৈকল্পিক যন্ত্ৰপাতি ৰখা হয়। ইয়াৰ পাছত ISS-ত কেনেডাৰ্ম-2 নামৰ এটা ৰবটিক বাহু সংযোগ কৰা হ'ল। তাৰ পাছত কোৱেষ্ট এয়াৰলক নামৰ এটা অংশ সংযোগ কৰা হ'ল। ইয়াৰ সহায়ত মহাকাশচাৰীসকলে সহজেই ISS এৰি মহাকাশত খোজ দিব পাৰে। তাৰ পৰৱৰ্তী সময়ত পিয়েৰ্ছ নামৰ এটা ৰাছিয়াৰ অংশ যোগ দিয়া হ'ল। ইয়াত অন্য মহাকাশযান সংযুক্ত হ'ব পাৰে। ডেষ্টিনিৰ ওপৰত S0 ট্ৰাছ নামৰ এটা অংশ সংযোগ হয়। ইয়াত MBS নামৰ প্লেটফৰ্ম এখন যোগ দিয়া হয় যি S0 ট্ৰাছৰ ওপৰেদি চলাচল কৰিব পাৰে। তাৰ পাছত আৰু বহুতো ট্ৰাছ যোগ কৰা হ'ল য'ত ছলাৰ পেনেল আৰু ৰেডিয়েটৰ পেনেল স্থাপন হয় আৰু G1 ট্ৰাছৰ ওপৰত অস্থায়ীভাৱে সংযুক্ত P6 ট্ৰাছক অন্য ঠাইলৈ নিয়া হয়। তাৰ পাছত হাৰমনি নামৰ আমেৰিকাৰ অংশ সংযোগ কৰা হয়। তাৰ পৰৱৰ্তী সময়ত ইউৰোপৰ কলম্বাছ নামৰ গৱেষণাগাৰটো সংযুক্ত হয়। তাৰ পাছত কানাডাই নিৰ্মাণ কৰা ডেক্সটাৰ নামৰ ৰবট এটা ISS-ত সংযোগ কৰা হয়। তাৰ পৰৱৰ্তী সময়ত ISS-ত থকা বৃহত্তম গৱেষণাগাৰ অৰ্থাৎ জাপানৰ কিবো সংযুক্ত হয়। তাৰ পাছত কিবোৰ আন এটা অংশ জাপানিজ এক্সপ'জড ফেচিলিটি সংযোজিত হয়। এই জাপানিজ এক্সপ'জড ফেচিলিটি এনে এটা গৱেষণাগাৰ য'ত শূন্যত বা ভেকুৱামত পৰীক্ষা নিৰীক্ষা চলোৱা হয় এক ৰবটিক বাহুৰ সহায়ত। তাৰ পাছত কেইবাটাও ELC যোজিত হয়। ELC-ত হাৰ্ডৱেৰ সঞ্চিত হৈ থাকে। তাৰ পাছত ট্ৰেংকুইলিটি নামৰ অংশ এটা সংযোজন কৰা হয়। তাৰ পাছত ট্ৰেংকুইলিটিৰ নিম্নাংশত কিউপোলা নামৰ এটা কোঠা সংযোগ কৰা হয়। ইয়াত বহুকেইখন খিৰিকী আছে যাৰ সহায়ত বিজ্ঞানীসকলে পৃথিৱীক নিৰীক্ষণ কৰিব পাৰে। তাৰ পাছত ৰাছিয়াৰ ৰাজভেট অংশ সংযোগ হয়
য'ত সামগ্ৰী ৰখা হয়। তাৰ পিছত আমেৰিকাৰ দ্বাৰা নিৰ্মিত লিঅ'নাৰ্ডো অংশ সংযোগ কৰা হয় য'ত জাবৰ ৰখা হয়। 2011 চনত ISSৰ নিৰ্মাণ কাৰ্য শেষ হয়। ISSৰ দীৰ্ঘ প্ৰায় 108 মিটাৰ আৰু প্ৰস্থ প্ৰায় 75 মিটাৰ। তৃতীয় খণ্ড। ISSত মহাকাশচাৰীৰ এটা দলে প্ৰায় 6 মাহ থাকে। তাত তেওঁলোকৰ জীৱন নিৰ্বাহৰ প্ৰণালী পিছে আমাৰ দৰে নহয়, কাৰণ ISSে পৃথিৱীক এবাৰ পৰিভ্ৰমণ কৰিবলৈ প্ৰায় 90 মিনিট সময় লয়। মানে ISSত 24 ঘণ্টাত 16 বাৰ সূৰ্যোদয় আৰু 16 বাৰ সূৰ্যাস্ত হয়। বিজ্ঞানীসকলে ISSত 5টা মুখ্য কাম কৰে। প্ৰথমে আমি আমাৰ মৌলিক প্ৰয়োজনসমূহৰ কথা মনত পেলাওঁ আহক। বস্ত্ৰ, বাসস্থান আৰু অন্ন। ISSটোৱেই হৈছে বাসস্থান আৰু বস্ত্ৰ মহাকাশচাৰীসকলে নিজেই লৈ আহে। বাকী থাকিল কি? অন্ন। বিজ্ঞানীসকলে মহাকাশত কৰা এটা মুখ্য কাৰ্য হ'ল খোৱা। এতিয়া আমি মনত ৰাখিব লাগিব যে ISSখন মহাকাশত আছে, পৃথিৱীত নহয়। সেয়ে তাত কোনো মহাকৰ্ষণো নাই। সেইবাবে তাত বস্তুবোৰ উপঙি ফুৰে। গতিকে এই সাধাৰণ জ্ঞান খটাই যদি আমি কথাবোৰ চিন্তা কৰোঁ, মহাকাশততো খাদ্য উপঙি থাকিব। গতিকে আমি ঘৰত খোৱাৰ দৰে প্লেটত লৈ খাদ্য উপভোগ কৰিব নোৱাৰিম। তাতোতকৈও ডাঙৰ কথা, আমি প্লেটত ঘৰত কি খাওঁ? ভাত, ৰুটি আদি। পিছে মহাকাশততো এইবোৰ খাব নোৱাৰি। গতিকে বিজ্ঞানীসকলে কি খায়? পুডিং, মাংসৰে নিৰ্মিত বিভিন্ন বস্তু যেনে নাগেট, পাস্তা, আলু পিটিকা, বিভিন্ন নুডল, বিভিন্ন বাদাম, ফল আদি। মাংস, নুডল, আলু, পুডিং আদিবোৰ বায়ুৰুদ্ধ পেকেটত অনা হয়। কেতিয়াবাহে ISSত ভাত খোৱা হয়, পেকেটৰ ভাত। তাত পানীও উপঙি ফুৰে। গতিকে ISSত পানী কিছুমান বিশেষ পেকেটত ৰখা হয় আৰু মহাকাশচাৰীসকলে পানীৰ বৃহৎ টোপাল খায়। তাত শৰীৰৰ পনীয়া বৰ্জিত বস্তুবোৰ পৰিস্ৰাৱন কৰি পুনৰ ব্যৱহাৰৰ উপযোগী কৰা হয়। তাৰ পাছত আৰু এটা কথা মনলৈ আহে, তেওঁলোকে মহাকাশত কেনেকৈ শুৱে? ISSত বিভিন্ন অংশবোৰত শুবলৈ কিছুমান কোঠালি থাকে। তাতেই বিজ্ঞানীসকলে শুৱে। তৃতীয়তে, ISSত মহাকৰ্ষণ, সেয়ে তাত মহাকাশচাৰীসকলৰ হাড়বোৰ দ্ৰুতগতিত দৌৰে। সেয়ে তেওঁলোকে মহাকাশত ব্যায়াম, তেওঁলোকে বিভিন্ন ওজন দাঙে, ট্ৰেডমিলত খোজ কাঢ়ে। বিজ্ঞানীসকলে কৰা চতুৰ্থ গুৰুত্বপূৰ্ণ কাৰ্য হ'ল গৱেষণা। এইটোৱেই হৈছে তেওঁলোকৰ মুখ্য উদ্দেশ্য। তেওঁলোকে মহাকাশত বিভিন্ন অণুজীৱৰ বিষয়ে, বিভিন্ন বীজাণুৰ বিষয়ে অধ্যয়ন কৰে। তেওঁলোকে অধ্যয়ন কৰে কেনেকৈ মহাকাশত শাক-পাচলিৰ খেতি কৰিব পাৰি। তেওঁলোকে অধ্যয়ন কৰে মহাকাশত থাকিলে তেওঁলোকৰ দেহৰ কেনেধৰণৰ অস্থায়ী আৰু স্থায়ী পৰিৱৰ্তন ঘটে। আৰু শেষত মহাকাশচাৰীসকলে মহাকাশত খোজ কাঢ়ে বা স্পেচ ৱাক কৰে। পিছে আমি খোজ কঢ়া বুলি নকৈ মহাকাশত উপঙা বুলিব পাৰোঁ। তেওঁলোকে এডাল ৰছীৰ লগত সংযুক্ত হৈ কেইবা ঘণ্টাৰ বাবে মহাকাশত উপঙে। এই কাৰ্য কৰিবলৈ তেওঁলোকে এটা স্পেচ স্যুট পিন্ধে। ইয়াত অক্সিজেন প্ৰবাহিত হৈ থাকে। পিছে মহাকাশত অকল অক্সিজেনেই নহয়, বায়ুৰ চাপো নাথাকে। অকল অক্সিজেনৰ চিলিণ্ডাৰ এটা লৈ মহাকাশত খোজ দিলে বায়ুৰ চাপৰ অভাৱৰ বাবে মানুহজনৰ শৰীৰৰ তেজত থকা বায়ু প্ৰসাৰিত হ'ব আৰু ই ৰক্তনলিকাত জোৰ দিব। ছেকেণ্ডৰ ভিতৰতে এই ৰক্তনলিকাবোৰ ফাটি যাব আৰু মানুহ এজনৰ মৃত্যুও হ'ব। গতিকে স্পেচ স্যুটবোৰত অক্সিজেনৰ ব্যৱস্থা থকাৰ লগতে ই চাপযুক্ত হৈও থাকে। চতুৰ্থ খণ্ড। ISS হৈছে মানুহে নিৰ্মাণ কৰা মহাকাশত থকা বৃহত্তম কেন্দ্ৰ। পিছে ইয়ালৈ যাবলৈ কঠোৰ পৰিশ্ৰম বা বহুত অৰ্থৰ প্ৰয়োজন হয়। দুৰ্ভাগ্যবশতঃ 2031 চনত ISSক প্ৰশান্ত মহাসাগৰত পেলোৱা হ'ব আৰু ইয়াৰ জীৱনকাল শেষ হ'ব। ইয়াৰ কাৰণ হ'ল ISSত থকা অংগবোৰৰ আয়ুস টুটি আহিছে। পিছে প্ৰশান্ত মহাসাগৰৰ পৰা সংগ্ৰহ কৰাৰ পাছত ISSৰ অংগসমূহ পুনৰ ব্যৱহাৰ কৰিব পৰা হ'ব। সুদূৰ ভৱিষ্যতত নিশ্চয় ISSৰ নিচিনা মহাকাশ কেন্দ্ৰ গঢ়ি উঠিব। এই তথ্যচিত্ৰখনত ব্যৱহাৰ কৰা চিত্ৰখিনি জেৰেড অৱেন আৰু নাছাৰ ইউটিউব চেনেলৰ পৰা সংগ্ৰহ কৰা হৈছে। যদি আপুনি ভিডিঅ'টো চাই ভাল পালে, ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো নিশ্চিতভাৱে শ্বেয়াৰ কৰিব। আৰু আপুনি যদি এনেধৰণৰ ভিডিঅ' চাই থাকিব খোজে, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।